সকলোলৈকে ভোগালী বিহুৰ বহুত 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 শুভেচ্ছা জ্ঞাপন কৰোঁ। সকলোৰে দিনবোৰ এনেদৰে ভালে ভালে যাওক, পাৰ হওক, বিহু সুন্দৰকৈ উদযাপন কৰক, তাকেই কামনা কৰিলোঁ মোৰ ফালৰ পৰা। আৰু আপোনালোকে বিহু কেনেদৰে পালন কৰিলে অকণমান কমেণ্ট কৰি জনাব, ভাল লাগিব। কথা বতৰা পতা হ'ব, বিহু বুলি আশাৰ মাত পতা হ'ব এনেদৰে। গতিকে মই অকণমান দেখাই যাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো, কেনেকুৱা পালে জনাব, ভাল পালে লাইক কৰিব, বেয়া পালেও বেয়া কিয় বেয়া পাইছে কমেণ্ট কৰি সেইটো জনাই দিব, তেতিয়া মই সেইখিনি ভাল কৰিবলৈ চেষ্টা কৰিম। বিহু বুলি এইকণ অনুৰোধ কৰিলোঁ আপোনালোকক, আপোনালোকক অকণমান দেখাই যাম, ভিডিঅ'টো চাই থাকিব। যেতিয়া চাই আহোঁ ময়ো বোলো ব'লা, আৰু ফুৰিটো ভালেই পাওঁ, গতিকে গৈ আছোঁ, অকণমান আপোনালোকক দেখাই দিলোঁ। আহি পাই গ'লহি, আৰু এতিয়া আমি সম্পূৰ্ণ ঘৰুৱা পৰিৱেশত আজি জুইশালৰ ওচৰত এতিয়া বহি আছোঁ। আৰু এতিয়া ল'ৰাই বনাই আছে হাঁহৰ মাংস, আৰু আমাৰ উৰুকা বুলি ক'লে আচলতে বহুত কেইঘৰে লগ লাগি খোৱা যায়। আগতে মই সৰুতে মামাহঁতৰ ঘৰৰ কথা, উৰুকা আহিলে, বিহু উৰুকা দিনাখনলৈ মোক খুব মনত পৰে আগৰ সৰুকালৰ কথা। খুব ভাল লগা এটা পৰিৱেশ আছিল, চাৰি পাঁচঘৰমান মানুহে মিলি গাঁৱত আমি তেতিয়া খাইছিলোঁ। সেইবোৰ দিন এতিয়া অতীত হ'ল আমাৰ কাৰণে। হাঁহ হৈ গ'ল, আৰু হাঁহত যিহেতু হাঁহ মাংসত তেল থাকে, গতিকে তেল একেবাৰে দিয়া নাই, নামমাত্ৰ তেল দি নিদিয়াকৈ এয়া মাংস বনাই থকা হৈছে। আৰু বনাই থকা মানে মাংস হৈয়ে গ'ল, কিন্তু তথাপিও এতিয়াও মাংসত তেল আছে। এতিয়া দেখাত খুব টেষ্টি টেষ্টি লাগিছে। এতিয়া হাঁহ হৈ গ'ল, এতিয়া হাঁহখিনি নমাই থৈ দিলোঁ। তাৰপিছত এতিয়া বনোৱা হৈছে ছাগলী মাংস।
আমাৰ ভোগালীৰ যুঁজাখিনি এনেকৈ অকণমান অকণমান আপোনালোকক দেখালোঁ। আৰু আছে মোৰ বনাবলৈ বৰালি মাছ আৰু কাঠআলু জোল বনাম সেইখন, আৰু ওচৰৰো দুজনমান অহাৰ কথা আছে, গতিকে সকলোৱে মিলি এনেদৰে আমি খাবলৈ আয়োজন কৰিছোঁ। আপোনালোকক পাৰিলে দেখাম, আৰু যদি দেখুওৱা নহয় তেতিয়াহ'লে যাতে কোনেও বেয়া নাপায়, কাৰণ আলহী অতিথিৰ লগততো অলপ কথা বতৰা পাতিব লাগিব নহয় জানো। ডুগু সিও আমাক চাই আছে, মানুহৰ লগত থাকি খুব ভাল পায়। যিহেতু ভোগালী বিহু, লাড়ু পিঠাটো আমি বনাবই লাগিব, গতিকে অলপ চলপকৈ বনালোঁ। আৰু এইবোৰৰ প্ৰণালীবোৰতো মই ৰেচিপি দিছোঁৱেই, আপোনালোকে যদি প্ৰয়োজন হয় তাতে চাই সম্পূৰ্ণকৈ ধুনীয়াকৈ চাব পাৰিব। আৰু ল'ৰাই এইমাত্ৰ ক'লে যে কাইলৈ যিহেতু বিহু বুলি বন্ধ পাইছে, গতিকে অকণমান ওলাই যাবলৈ সি মন কৰিছে। আৰু যদি যোৱাটো হয় আমি ৰাতিপুৱা সোনকালে ওলাব লাগিব, আৰু সোনকালে ওলাবলৈ হ'লে আপোনালোকক মই ৰাতিপুৱাৰ কামখিনি সুন্দৰকৈ হয়তো দেখাব নোৱাৰিব পাৰোঁ, তাৰ বাবে যাতে বেয়া নাপায়। আৰু যদি যোৱা হয় তেতিয়াহ'লে সম্পূৰ্ণ দুপৰীয়াৰ সময়তে একেবাৰে লগ পাম আপোনালোকৰ সৈতে। খোৱা হৈ গ'ল, এতিয়া সময় হৈছে 4:30। এতিয়া আহিছোঁ ডি কেটলান, যিসকলে আহিছে ইয়ালৈ তেওঁলোকে গম পাব, আৰু যদি অহা নাই কেতিয়াবা আহিব, ভাল লাগে খুব, বহুত কিবাকিবি বস্তু পায়, আৰু কি পায় মই কৈ নাথাকোঁ, এনেকৈ আপোনালোকক দেখাম বলক। খুব সুন্দৰকৈ পাৰ হ'ল বিহুৰ এই দিনকেইটা, আৰু মইনো কেনেকৈ বিহুৰ দিনকেইটা পাৰ কৰিলোঁ আপোনালোকক অকণমান চমুকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ, কেনেকুৱা পালে জনাব। আৰু ইমানতে মোৰ আজিৰ এই বিহুৰ ব্লগটো সামৰণি মাৰিছোঁ। আৰু এনেকৈ চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, টাটা, বাই বাই।